নিশা প্ৰায় 1:45 মানত অৰুণাচল প্ৰদেশ আৰু অসমত ভূমিকম্পৰ তীব্ৰ জোকাৰণি অনুভৱ হয়। ভূমিকম্পৰ প্ৰাবল্য আছিল 5.9 মেগনিটিউড। ভূমিকম্পৰ তীব্ৰ জোকাৰণি অনুভৱ কৰা অঞ্চলসমূহ হৈছে অৰুণাচলৰ আলং, পাছিঘাট, ইটানগৰ, অসমৰ ধেমাজি, লখিমপুৰ, ডিব্ৰুগড়। জানিব পৰা মতে ভূমিকম্পৰ কেন্দ্ৰস্থল হৈছে অৰুণাচল প্ৰদেশৰ আলোৰ পৰা 45 কিলোমিটাৰ নিলগৰ এটি অঞ্চলত। এতিয়ালৈকে আমাৰ কাষলৈ কোনো ধৰণৰ ক্ষয় ক্ষতিৰ বাতৰি আহি পোৱা নাই। এতিয়াৰ বাতৰি ইমানে।